মুনামি কিচেনলৈ সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি আগবঢ়াবলৈ লৈছো। ৰেচিপিটো হৈছে লেচেৰা মাহৰ আচাৰ। আচাৰৰ বাবে মা মছলাবোৰ হ'ল মিঠাতেল, নিমখ, হালধি, ৰেড চিলি পাউডাৰ, বগা সৰিয়হ, চফগুটি, জিৰা, জালুকৰ গুড়ি আৰু শেষত এয়া ভিনেগাৰ 1 কাপ পৰিমাণত দি দিব। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেচেৰাখিনি ভালদৰে ধুই সৰু সৰুকৈ কাটি ল'ব। কাটি থোৱা লেচেৰাখিনি নিমখ হালধি সানি 2 বা 3 ঘণ্টা ঢাকি থৈ দিব। ইয়াৰ পিছত লেচেৰা মাহখিনি চালনী এখনত দি ৰ'দত এদিনৰ বাবে শুকাবলৈ দিব। মছলাখিনি অলপ ভাজি গুড়ি কৰি ল'ব। মিঠাতেলখিনি গৰম কৰি ঠাণ্ডা হ'বলৈ দিব। ইয়াৰ পিছত শুকুৱাই লোৱা লেচেৰা মাহখিনি চৰিয়া এখনত লৈ ঠাণ্ডা হৈ থকা মিঠাতেলখিনি লেচেৰা মাহখিনি ঢালি দিব। নিমখ হালধি আৰু গুড়ি কৰা মছলাখিনিৰ লগত একেলগে সানি মিহলাই দিব। শেষত ভিনেগাৰ অকণমান দি ভালদৰে সানি ল'ব। জালুকৰ গুড়িখিনিও দি দিব। আচাৰখিনি ধুনীয়াকৈ বৈয়াম এটাত ভৰাই থৈ দিব। 15 দিনমানৰ পিছত আচাৰখিনি খাব পৰা হৈ যাব আৰু কেনেকুৱা হৈছে আপোনালোকে মোক জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।